हेलो गुड मॉर्निंग फ्रेंड्स वेलकम टू माय चैनल लालू ब्लॉगर आज मैं आपनलोকৰ ওচৰলৈ এটা ৰেচিপি আনিছো ৰেচিপিটো হৈছে বাঁহগাজৰ খৰিচা বাঁহগাজৰ খৰিচা মইনো কেনেকৈ বনাইছো তাকে দেখুৱাব বিচাৰিছো আহকচোন আমি ভিডিওটো আৰম্ভ কৰো মই গাজ এটা লৈছো আৰু এই গাজটো মই ভলুকা বাঁহৰ গাজ লৈছো আৰু প্ৰথমতে মই ইয়াৰ ওপৰৰ যিটো এয়া বাকলিটো আছে এই বাকলিটো প্ৰথমতে মই গুছাই লম এতিয়া গাজৰ বাকলিখিনি গুছাই সফা কৰি ধুই ললো আৰু এটো মই এতিয়া এই ঠুকনিখনত ঠুকি লম আৰু ঠুকনিখনৰ এই মিহি সাইডটোৰেহে মই ঠুকি লম প্ৰথমতে মই ইয়াৰ এই আগটো কাটি থৈ দিম এইটো বস্তু আৰু এইটো দুটুকুৰা কৰি লওঁ মই এয়া ঠুকনিখনেৰে ঠুকি লৈছো মোৰ গাজখিনি ঠুকনিত ঠুকি হৈ গ'ল আৰু গাজৰ যিটো আগটো আছিল যে মই এই গাজৰ আগটো এইখিনিতে পানীৰ লগত তিয়াই থৈ দিম এয়া এতিয়া মই পানী দি দিছো পানী মই এই গাজখিনি বুৰ যোৱাকে দিম আপোনালোকক ঠিক তেনেকৈ দিব এয়া আৰু এইটো তিয়াই থব এই আগটো আৰু এনেকৈ মই 3 দিন মান তিয়াই থৈ দিম ইয়াৰ পিছত ইয়াৰ এটা সেন্ট ওলাব আৰু তেতিয়াই গম পাব যে আপোনাৰ খৰিচাখিনি ৰেডি হৈ গৈছে আৰু যদি আপোনালোকৰ মোৰ এই ভিডিওটো ভাল লাগিছে তেনেহলে লাইক কমেন্ট প্লাস সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব এখন ঢাকনি লগাই দিব আৰু এনেকৈ আপোনালোকে 3 দিন থৈ দিব